নমস্কার মই প্ৰণীতা সুতিয়া এই মুহূৰ্তত ডাক্তৰ সংগীতা দত্তক লৈ এটা বিগ ব্ৰেকিং লৈ আহিছো আমি এটা প্ৰশ্ন কৰিব বিচাৰিছো যে ইছুৰ মাজত ইছুবোৰ আমি পাহৰি যাও নেকি সংগীতা দত্তক লৈ এটা সময় সকলোৱে লিখিছিল ফেসবুক পোষ্টবোৰ এটা দুখ হল কিয় আমি দৃষ্টি নিবদ্ধ ৰাখিছো জনসাধাৰণৰ ফেসবুক পোষ্টসমূহত আমি দৃষ্টি নিবদ্ধ ৰাখিছো জনসাধাৰণৰ সকলোবোৰ সোশ্যাল মিডিয়া এক্টিভিটিৰ ওপৰত এতিয়া আমি প্ৰশ্ন কৰিব বিচাৰিছো যে ইছুৰ মাজত ইছুবোৰ আমি নুহুৱা কৰি পেলাও কিয় পুৰণি ঘটনাবোৰ আমি কেনেকৈ পাহৰি যাও আৰু সেই ঘটনাবোৰ পাহৰি যোৱাৰ বাবে অপৰাধীয়ে বাৰু আইনী খুৰুঙাৰে হাৰি যায় নেকি তাক লৈ এতিয়া প্ৰশ্ন কৰিব বিচাৰিছো কেনে আছে ডাক্তৰ সংগীতা দত্ত কেনে আছে সেই কণমানি দুটি কোনোবাই এতিয়া খবৰ ৰাখিছেনে ছ'চিয়েল মিডিয়াত বৰ্তমান পোষ্টবোৰ নোহোৱা হৈ গ'ল কিয় ডাক্তৰ সংগীতা দত্তক লৈ যিগৰাকী ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামে মিলি কণমানি দুটিক হাৰাশাস্তি কৰিছিল সেই কণমানি দুটিৰ বাৰু উজ্জ্বল ভৱিষ্যত নাছিল নে সেই কণমানি দুটিৰ এটা সাধাৰণ ভাল জীৱন নাছিল নে কিন্তু সেই কণমানি দুটিৰ বাবে এতিয়া জীৱনটো সহজ হ'বনে আমি প্ৰশ্ন কৰিছো সেই কণমানি দুটিৰ কি ভুল আছিল তিনি বছৰ বয়সতে সেই কণমানি দুটিক যি হাৰাশাস্তি কৰা হ'ল ইতিমধ্যে আৰক্ষীয়ে ক্লু পাইছে আৰক্ষীয়ে ইতিমধ্যে প্ৰমাণ পাইছে আমি উল্লেখ কৰিব বিচাৰিম আমি পুনৰ ক'ব বিচাৰিম ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ বাসগৃহ ৰোমা এনক্লেভত যিকেইটা চি চি কেমেৰা তেওঁলোকে লগাইছিল সেই ক্ল'জ চাৰ্কিট কেমেৰাৰ পৰা যিবোৰ ফুটেজ অনা হৈছে সেই ফুটেজত স্পষ্টকৈ দেখা গৈছিল যে কণমানি দুটিৰ ওপৰত কেনেধৰণৰ অত্যাচাৰ চলিছিল পিঠিত ইস্ত্ৰীৰে পুৰি দিয়াৰ পৰা চিগাৰেটেৰে পুৰি দিয়াৰ পৰা প্ৰতিটো কথাত মাৰপিট কৰাৰ পৰা কান্দিলে চকুত জলকীয়া গুৰি পৰ্যন্ত লগাই দিছিল আৰু তাৰ পাছত যেতিয়া কণমানি দুটি কান্দি উঠিছিল তেতিয়া ডাক্তৰ সংগীতা দত্তই চিঞৰি চিঞৰি কয় যে আৰু কান্দ আৰু চিঞৰ ইত্যাদি আৰু সকলোবোৰ কথা আৰক্ষীয়ে আমাক সদৰি কৰিছে মানৱীয়তাৰ খাতিৰত আমি সেই ভিডিঅ' দেখুৱাব নোৱাৰোঁ চি চি কেমেৰাৰ সেই ফুটেজ আমি দেখুৱাব নোৱাৰোঁ কিন্তু আৰক্ষীয়ে সকলো কথা কৈছে যে কণমানি দুটিৰ ওপৰত যৌন নিৰ্যাতন পৰ্যন্ত হৈছিল সেই কন্যা শিশুটিৰ গুপ্তাংগত আঘাত কৰা হৈছিল অনুমান কৰক শিশু দুটিৰ ওপৰত যিবোৰ নিৰ্যাতন চলিছিল সেই নিৰ্যাতনৰ বাবে কেনেধৰণৰ শাস্তি হ'ব লাগে ডাক্তৰ সংগীতা দত্তৰ আপুনি কি বিচাৰে ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ কেনে শাস্তি হোৱাটো বিচাৰে ইছুৰ মাজত ইছুবোৰ আমি পাহৰি যাব লাগেনে আমি প্ৰশ্ন কৰিছোঁ জনসাধাৰণক আমি দৃষ্টি নিবদ্ধ ৰাখিছোঁ প্ৰতিগৰাকী জনতাৰ সেই ফেচবুক পোষ্ট বা ইনষ্টাগ্ৰামৰ তেওঁলোকৰ পোষ্ট ছ'চিয়েল মিডিয়া এক্টিভিটিৰ ওপৰত বৰ্তমান সময়ত ইছুৰ মাজত ইছু আমি পাহৰি গৈছোঁ নেকি ডাক্তৰ সংগীতা দত্তৰ সেই কুকান্তৰ কথা পাহৰি গ'লোঁ নেকি উল্লেখ কৰিব লাগিব 13 দিনৰ আৰক্ষীৰ জিম্মাৰ পাছত বৰ্তমান কাৰাগাৰলৈ সংগীতা দত্তক প্ৰেৰণ কৰা হ'ল কিন্তু কেনেধৰণৰ শাস্তি দিয়া হ'ব শাস্তিৰ ম্যাদবোৰ কেনেধৰণৰ হ'ব তাক লৈ সকলোৱে এতিয়া প্ৰশ্ন কৰাটো স্বাভাৱিক সেই কণমানি দুটিৰ এটা উজ্জ্বল ভৱিষ্যত আছিল কণমানি দুটিৰ এটা ভাল জীৱন আছিল কিন্তু সেই জীৱনটো তেওঁলোকে পালেনে সেই কণমানি দুটিক বৰ্তমান শিশু আশ্ৰয়গৃহত ৰখা হৈছে কিন্তু তেওঁলোকে আজি পৰ্যন্ত সাধাৰণভাৱে জীয়াই থকা নাই আমি শেহতীয়াকৈ খবৰ লৈছিলোঁ আমি যেতিয়া কালি ফোন কৰিছিলোঁ শিশু আশ্ৰয়গৃহত যেতিয়া ফোন কৰিছিলোঁ তেতিয়া সুধিছিলোঁ যে কণমানি দুটি কেনে আছে ভালদৰে খোৱা লোৱা কৰেনে তেওঁলোকে কৈছিল যে তেওঁলোকে সময়মতে তেওঁলোকক ফুচুলাই খুৱাব লগা হয় কিন্তু তেওঁলোকে প্ৰায় সময়ে অন্যমনস্ক হৈ থাকে গতিকে অনুমান কৰক তেওঁলোকৰ শিশুৰ ব্ৰেইনত কেনেধৰণৰ আঘাত পাইছে তেওঁলোকে বহুত বেয়াকৈ নিৰ্যাতিত হৈছিল আৰু সেইবাবে সাধাৰণ জীৱন এটা কিন্তু পোৱা নাই সেই কণমানি দুটিয়ে সেই শিশু দুটিৰ কি ভুল আছিল তেওঁলোকক শিশুকালতে লৈ অনা হ'ল ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামে আনকি শিশু দুটিক আইনী প্ৰক্ৰিয়াৰ মাজেৰেও এডপ্ট কৰা নাছিল এডপশ্যনৰ বাবে কিছুমান প্ৰক্ৰিয়া আছে সেইবোৰ প্ৰক্ৰিয়া তেওঁলোকে ফুলফিল কৰা নাছিল আৰু শিশু দুটি নিজৰ নামতো নাছিল ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ গতিকে অনুমান কৰক কিমান ডাঙৰ ডাঙৰ অপৰাধ তেওঁলোকে কৰিছে আৰু আৰক্ষীয়ে নিজাববীয়াকৈ কেইবাটাও গোচৰ ৰুজু কৰিছিল বুলি আমি গম পাইছিলোঁ কিন্তু ইছুৰ মাজত ইছুবোৰ যদি নোহোৱা হৈ যায় এটা নতুন ঘটনা অহাৰ লগে লগে যদি পুৰণি ঘটনা এটা আমি পাহৰি যাওঁ আমি যদি দৃষ্টি নিবদ্ধ নাথাকোঁ বিশেষকৈ সংবাদ মাধ্যম আৰু সাধাৰণ জনতাই যদি সেইবোৰ মনত নাৰাখে নিশ্চিতভাৱে অপৰাধীয়ে এনেদৰে হয়তো হাৰি যায় পুৰণি বহু ঘটনা হয়তো আপোনাৰ মনত আছে কিন্তু সেই ঘটনাবোৰৰ মূল অপৰাধীবোৰ এতিয়া ক'ত আছে জানেনে কোনোবাই বাৰু খবৰ ৰাখিছেনে ডাক্তৰ সংগীতা দত্তক লৈ এটা সময়ত সকলোৱে হৈচৈ লগাইছিল ফেচবুকত পোষ্ট কৰিছিল আমি ফেচবুক বৰ্তমান চাই আছোঁ আমি দৃষ্টি নিবদ্ধ ৰাখিছোঁ সকলোৰে ছ'চিয়েল মিডিয়া এক্টিভিটি আমি চাই আছোঁ কিন্তু ডাক্তৰ সংগীতা দত্তক লৈ এইকেইটা দিনত বিশেষ একো পোষ্ট আমি দেখা নাই অৰ্থাৎ সাধাৰণ জনতায়ো সকলোবোৰ ইছ্যু পাহৰি যায় নতুন ইছ্যু এটা অহাৰ লগে লগে আমি কিয় পাহৰি যাওঁ এইবোৰ অপৰাধীক ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ এই কুকাণ্ডৰ কাহিনী 7 দিনো শেষ হোৱা নাই কিন্তু আমি পাহৰি গৈছোঁ নেকি উচিত শাস্তি হ'ব লাগে ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ সকলোৱে কৈছিল কিন্তু আজি সেয়া পাহৰণিৰ গৰ্ভলৈ গৈ আছে নেকি সেই কণমানি দুটিক লৈ সকলোৱে চিন্তা কৰাটো প্ৰয়োজন নাইনে বাৰু সেই কণমানি দুটিৰ এটা উজ্জ্বল ভৱিষ্যত নাইনে কিন্তু সাধাৰণ জীৱন তেওঁলোকে ঘূৰাই পাবনে সেই কণমানি দুটি এতিয়াও ট্ৰমাত আছে তেওঁলোকে এতিয়াও ভালদৰে সময়মতে খোৱা বোৱা কৰা নাই অনুমান কৰক সেই কণমানি দুটিৰ ওপৰত চলোৱা সেই নিৰ্যাতনৰ শাস্তি ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামে পাবনে প্ৰশ্ন কৰক নিজকে